এছ বি আইৰ পৰা আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ। আপোনাৰ বাৰু এছ বি আই অৰ্থাৎ ভাৰতীয় ষ্টেট বেংকত ছেভিংছ একাউণ্ট আছে নেকি? যদি আছে এই ভিডিঅ'টি মন দি শেষলৈকে চাব। এছ বি আইয়ে নিজৰ গ্ৰাহকসকলৰ মেগনেটিক ষ্ট্ৰিপযুক্ত ডেবিট কাৰ্ডক EMV চিপযুক্ত ডেবিট কাৰ্ডলৈ পৰিৱৰ্তন কৰিছে। এছ বি আইয়ে টুইট যোগে প্ৰকাশ কৰিছে যে যিসকল গ্ৰাহকৰ ওচৰত পুৰণি মেগনেটিক ডেবিট কাৰ্ড আছে 31 ডিচেম্বৰৰ ভিতৰত সলনি কৰিব লাগিব আৰু ল'ব লাগিব EMV চিপযুক্ত ডেবিট কাৰ্ড। তেতিয়াহে আপুনি ATMৰ পৰা টকা উলিয়াব পাৰিব। আপুনি যদি মেগনেটিক ষ্ট্ৰিপযুক্ত ডেবিট কাৰ্ড সলনি কৰা নাই তেন্তে চিন্তাৰ কোনো কাৰণ নাই, এতিয়াও সময় আছে। আপুনি অলপো পলম নকৰি হোম ব্ৰাঞ্চলৈ গৈ 31 ডিচেম্বৰৰ ভিতৰত এই কাম কৰিব লাগিব। যদি আপুনি এই কাম নকৰে তেন্তে আপোনাৰ ডেবিট কাৰ্ডখন অৰ্থাৎ ATM কাৰ্ডখন অচল হৈ পৰিব আৰু আপুনি টকা উলিয়াব নোৱাৰিব। গতিকে আপুনি অলপো পলম নকৰি আপোনাৰ হোম ব্ৰাঞ্চলৈ যাওক আৰু আপোনাৰ পুৰণি মেগনেটিক ষ্ট্ৰিপযুক্ত ডেবিট কাৰ্ডখন সলাই এখন EMV চিপযুক্ত ডেবিট কাৰ্ড লৈ আনক। যদি আপুনি হোম ব্ৰাঞ্চলৈ গৈ এই কাম কৰিব নিবিচাৰে তেনেহ'লে আপোনাৰ ডেস্কটপ বা আপোনাৰ লেপটপ অথবা আপোনাৰ মোবাইল ফোনতো ইণ্টাৰনেট বেংকিঙৰ জৰিয়তে এই আবেদন জনাব পাৰে। যদি আপোনাক ঘৰতে বহি মোবাইল ফোনত EMV চিপযুক্ত নতুন ATM কাৰ্ডৰ বাবে কেনেদৰে এপ্লাই কৰিব লাগে তাৰ ওপৰত ভিডিঅ' বনাই জনাব লাগে তেনেহ'লে এই ভিডিঅ'ৰ কমেণ্ট বক্সত গৈ আপুনি কমেণ্ট কৰি ক'ব পাৰে। পৰৱৰ্তী সময়ত মই নিশ্চয় সেই বিষয়ৰ ওপৰত অন্য এটি ভিডিঅ' বনাই আপোনালোকলৈ আগবঢ়াই দিম। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি এই ভিডিঅ'টোৰ পৰা আপোনাৰ অকণমান উপকাৰ হোৱা যেন অনুভৱ হৈছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো সকলোলৈকে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।